প্রায় 48 ঘণ্টা জখলামন্ধাত স্থবির হয়ে পড়া এই যখন বিমান শিবসাগর অভিমুখী বিমান এতিয়া দেখা গৈছে জখলামন্ধা যে রেলওয়ে ক্রসিং আছে রেলওয়ে ক্রসিং পার করব আর ইতিমধ্যে রেল বিভাগের অনুমতি লাভ করে রেল বিভাগে যে বৈদ্যুতিক তার আছে উচ্চ ক্ষমতা সম্পন্ন যে বৈদ্যুতিক তার দাঙি দিছে তেওঁলোকর যে ইন্সপেকশন ভান লৈ আহি এই স্থানত যে 37 নং রাষ্ট্রীয় ঘাইপথ যে লেভেল ক্রসিং আছে জখলামন্ধাৰ লেভেল ক্রসিংৰ যে ওপৰত যে বৈদ্যুতিক তার আছে তার দাঙি দিছে আর এনেদৰে দেখা গৈছে এই যখন বিমান যত মুম্বাইৰ পৰা শিৱসাগৰলৈ অনা হৈছে বিমানখন হৰিপ্ৰসন্ন হাজৰিকাই আনিছে এখন ৰেষ্টুৰেণ্ট খুলিব এই বিমানখন এই মুহূৰ্তত আমি পোনপটীয়াকৈ দেখাইছোঁ একমাত্ৰ নিউজ 18ত এই যিখন গেট আছে ৰেল গেট এয়া অতিক্ৰম কৰিছে আৰু আমি দেখুৱাইছোঁ পোনে পোনে এই দৃশ্য ৰেল গেট অতিক্ৰম কৰা এই এক্সক্লুচিভ দৃশ্য আমি নিউজ 18ৰ দৰ্শকসকলক দেখুৱাইছোঁ আৰু যি বৈদ্যুতিক তাঁৰ এই তাঁৰ ইতিমধ্যে দূৰ কৰি দিয়া হৈছে দাঙি দিয়া হৈছে যাতে সেই তাঁৰত এই যি বিমানখন লাগি নাযায় তাৰ বাবে তেওঁলোকে ৰেল বিভাগৰ লগত যোগাযোগ কৰিছে তেওঁলোকৰ পৰা অনুমতি লাভ কৰিছে আৰু এই অনুমতি লাভ কৰাৰ পিছতে এতিয়া এই বৈদ্যুতিক তাঁৰৰ তলৰে এতিয়া এই বিমানখন পাৰ হৈ আছে আৰু শীঘ্ৰে শিৱসাগৰ গৈ পাবগৈ আমি দেখুৱাই আছোঁ এই জখলামন্ধা যি ৰেলৱে লেভেল ক্ৰচিং এই লেভেল ক্ৰচিং অতিক্ৰম কৰিছে আৰু প্ৰায় দুটা দিন জখলামন্ধাতে স্থবিৰ হৈছিল মুম্বাইৰ পৰা শিৱসাগৰ অভিমুখী এই বিমানখন এই এয়াৰবাছখন আৰু এই মুহূৰ্তত প্ৰায় 48 ঘণ্টা অতিক্ৰম কৰাৰ পিছত এই যি ৰেলৱে লেভেল ক্ৰচিং আছে লেভেল ক্ৰচিং অতিক্ৰম কৰিছে আৰু অনায়াসে এতিয়া এই ৰেল ক্ৰচিং পাৰ হৈছে এই বিমানখনে আৰু শীঘ্ৰে হয়তো কেইবা ঘণ্টাৰ পিছত শিৱসাগৰত গৈ এই বিমানখন উপস্থিত হ'ব আমি জখলামন্ধাৰ এই ৰেলৱে লেভেল ক্ৰচিঙৰ পৰা দেখুৱাই আছোঁ এইখন বিমান আৰু এই বিমানখন যোৱা দুটা দিন ধৰি জখলামন্ধাৰ ৰাষ্ট্ৰীয় ঘাইপথত আবদ্ধ হৈ আছিল কাৰণ এটাই আছিল সন্মুখত উচ্চ ক্ষমতাসম্পন্ন যি বৈদ্যুতিক তাঁৰ যি 25,000 ভল্টৰ যি বৈদ্যুতিক তাঁৰ আছিল সেই তাঁৰ থকাৰ বাবে এইখন পাৰ কৰিব পৰা নাছিল আৰু তাৰপিছত অৱশেষত তেওঁলোকে ৰেল বিভাগৰ লামডিগৰ যি কাৰ্যালয়ৰ পৰা অনুমতি লাভ কৰি এই আমি দেখুৱাই আছোঁ এই যি ৰেল গেট আছে ৰেল গেট পাৰ হৈছে এই যি বিশেষ বিমানখন যিখন বিমান ৰেষ্টুৰেণ্ট নিৰ্মাণৰ বাবে শিৱসাগৰলৈ নি থকা হৈছে 17 ডিচেম্বৰৰ পৰা যাত্ৰা আৰম্ভ কৰিছিল মুম্বাইৰ পৰা আৰু আজি এই জখলামন্ধাৰ যি ৰেলৱে গেট অতিক্ৰম কৰা দৃশ্য আমি দেখুৱাই আছোঁ একমাত্ৰ নিউজ 18ৰ দৰ্শকসকলক আৰু ইয়াত স্থানীয় লোক আছে আজি দুদিন ধৰি ইয়াত বিমানখন আছিলে কি ক'ব বিমানখন থকা মানে যি ৰাস্তাৰ হেৰি হৈছে মানে আমাৰ ৰেলৱেৰ যিখন গেটৰ কাৰণে ধৰক গাড়ীখন আবদ্ধ হৈ আছিলে ইয়াতে দুদিন আজিলৈ তিনিদিন এতিয়া আজি ৰেলৱে ডিপাৰ্টমেণ্টৰ মানুহ আহিছে গেটটো খুলিছে তো খুলি পেলাই তাঁৰ দাঙিছে এতিয়া যাব পৰা হৈছে এতিয়া অলৰেডি ৰাস্তামুখী হৈছে যে আমাৰ কলিয়া জখলামন্ধা অতিক্ৰম কৰিছে অসংখ্য লোক আহিছে চাবলৈ হয় অসংখ্য লোক আহিছে বিভিন্ন জেগাৰ পৰা মানুহবিলাক আহিছে আহি চাবৰ কাৰণে উৎসাহ নিজৰ উৎসাহ পূৰা কৰিছে হয় হয় আকাশৰ উৰা বিমান আজি ৰাস্তাদি যাব লগা হৈছে আমি যি ধৰণে আমি আকাশৰ কথা হেৰি কৰোঁ উপলব্ধি কৰোঁ আজি মানে ইয়াত উপস্থিত আমি ৰাইজেও চাব পাৰিছোঁ আমিও চাব পাৰিছোঁ অসংখ্য লোক মানুহ ইয়াত হেৰি হৈছে ভিৰ হৈছে হয় ফটো লৈছে চেলফি লৈছে আমিও আনন্দিত হৈছোঁ যে এখন উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত যে অসমীয়া যুৱক হৈ এইজন মানুহ ইমান সাহসেৰে অত দূৰৰ পৰা বোম্বাইৰ পৰা আনিছে আমি বহুত অভিনন্দন জনাইছোঁ তেখেতক বহুত বহুত মানে ডাঙৰ ভাল এখন কাম কৰিছে উত্তৰ পূৰ্বৰ ভিতৰত অসমীয়া যুৱক হৈ ভাল লাগিছে আমি এইখনে আশা কৰিছিলোঁ ভাল লাগিছে আৰু নিশ্চয়কৈ মই দেখুৱাই আছোঁ এইখন গেট এই গেট এনেদৰে কেৰেং দি দাঙি দিয়া হ'ল আৰু লগতে যি বৈদ্যুতিক তাঁৰ আছিল সেই বৈদ্যুতিক তাঁৰ আঁতৰাই দিয়া হ'ল আৰু এই মুহূৰ্তত আমি দেখুৱাই আছোঁ এইখন বিমান এয়াৰবাছ 8320 লক্ষ্য স্থান দিশে গতি কৰিছে